14 June 2024 আজি আমাৰ প্ৰথম টপিক হ'ল ষ্টেট সোলাৰ পাৱাৰ পটেনশিয়েল অফ 13,760 মেগাৱাট আমি অলৰেডি প্ৰিভিয়াছ লেকচাৰত পঢ়িছোঁ যে there is a power crisis in the state with around 2600 power demand peak power demand in Assam আমাৰ ষ্টেটে প্ৰডাকশ্যন কৰে অনলি 350 মেগাৱাট ইমানখিনি আমাৰ ইনষ্টল কেপাচিটি আছে আৰু ৰানিঙত থাকে 270 প্লাছ ঠিক আছে কাৰণ বাকীখিনি ছাৰ্ভিচিঙত থাকে বা বেয়া হৈ থাকে এটচেট্ৰা তো 2600 মেগাৱাট আমাৰ যিখিনি ডিমাণ্ড আছে বাট আমাৰ ইনষ্টল কেপাচিটি কিমান আছে অনলি 350 মেগাৱাট ত' ডেফিনেটলি দেয়াৰ ইজ এ পাৱাৰ ক্ৰাইচিছ ত' ইণ্ডাষ্ট্ৰি গ্ৰ'থৰ কাৰণে হওক বা বাকীবোৰ ছ'চিয়েল ইকনমিক্স ফেক্টৰৰ কাৰণে হওক ইটছ এ ভেৰি ইম্পৰ্টেণ্ট অ'কে তো এইটো আৰ্টিকলত কোৱা হৈছে যে আছাম হেজ দ্য কেপাচিটি টু জেনেৰেট আপ টু 13,760 megawatt of solar power. But yes, there are many challenges such as lengthy rainy season, fewer sun hours, etc. To generate the required power, the target recently government ভালেখিনি scheme initiate কৰিছে. For example, there is a report, নাম আছিলে report to I-Forest report. In the report, তাতে কোৱা হৈছে যে আসাম গভৰ্ণমেণ্টৰ প্লেন হ'ল আণ্ডাৰ আসাম ৰিনিউৱেবল এনাৰ্জি পলিচি 2020-27 যে 1200 মেগাৱাট ৰিনিউৱেবল এনাৰ্জি কেপাচিটি ইনষ্টল কৰাৰ লগতে মুখ্যমন্ত্ৰী সৌৰ শক্তি প্ৰকল্পৰ আণ্ডাৰত 1000 মেগাৱাট ইনষ্টল কৰা অ'কে ইয়াৰ বাহিৰে আসাম পাৱাৰ জেনেৰেশ্যন কৰ্পৰেশ্যন লিমিটেড তেওঁলোকে কৈছে যে কমিটিং দ্য গ্ৰীণ গ্ৰোথ উইথ প্লেনছ টু এক্সপাণ্ড জেনেৰেশ্যন কেপাচিটি টু 2000 মেগাৱাট বাই 2030 এণ্ড 92% হুইচ উইল বি renewable sources. So ultimately আমাৰ এতিয়া কিমান আছে আমাৰ এতিয়া আছে around 350 megawatt install capacity আছে right আৰু as per APSC আমি কিমান কৰিম by 2030 we will install up to 2000 megawatt okay আৰু তাৰে 92% কি হ'ব renewable energy হ'ব ঠিক আছে আচ্ছা তাৰে আণ্ডাৰত 1200 মেগাৱাট ক'ৰ পৰা আহিব আসাম ৰিনিউৱেবল এনাৰ্জি পলিচিৰ পৰা অ'কে আৰু 1000 মেগাৱাট আকৌ মুখ্যমন্ত্ৰী সৌৰ শক্তি প্ৰকল্প ইনিচিয়েটিভ অ'কে ইন দ্য I-Forest ৰিপৰ্ট ইয়াতে ইণ্ডিকেট কৰা হৈছে যে অসমৰ ইলেক্ট্ৰিচিটি ডিমাণ্ড ইজ প্ৰজেক্টেড টু বি ডাবল বাই 2030 মানে এতিয়া যদি 2600 আছে তেনেহ'লে বাই 2030 ইট উইল বিকাম এৰাউণ্ড 5200 মেগাৱাট ডিমাণ্ড অ'কে চ' দেয়াৰ ইজ এ নিড ফৰ নিয়াৰলি 3000 megawatt renewable energy capacity by 2027 5,000 by 31-32 to meet the renewable energy obligation and ensure energy security. Okay. Central or Ministry of New and Renewable Energy estimates Assam renewable energy potential as 14.4 gigawatt. Okay. Now, আমি এতিয়া চাওঁ গ্ৰাউণ্ডত হৈ কি আছে গ্ৰাউণ্ডত হৈ আছে যে অসমত এতিয়া ভালেখিনি কিছু গ্ৰীণ এনাৰ্জিৰ কাৰণে ইনিচিয়েটিভ লোৱা হৈছে তাৰে আণ্ডাৰত চ'লাৰ পাৰ্ক ইনষ্টল কৰা হৈছে দ্য ট্ৰাইংগল চিম্বল ইণ্ডিকেটেড চ'লাৰ পাৰ্ক যদি দেখা আপুনি দেখিছে কামৰূপ ডিমা হাছাও নগাঁও শোণিতপুৰ ওদালগুৰি শিৱসাগৰ এইবোৰ ইনষ্টল কৰা হৈছে চ'লাৰ পাৰ্ক এণ্ড চাৰ্কেল ব্লু চাৰ্কেল ইণ্ডিকেটছ দ্য ফ্লোটিং চ'লাৰ পাৱাৰ প্লেণ্ট ধুবুৰী বঙাইগাঁও কামৰূপ বৰপেটা ইয়াৰ বাহিৰে নগাঁও শোণিতপুৰ নহয় একচুৱেলি বিশ্বনাথ হয় ইন মেপ বিশ্বনাথখন দিয়া হয় বিশ্বনাথ এটচেট্ৰা ইয়াতে ফ্লোটিং পাৱাৰ প্লেণ্ট বনাই থকা হৈছে অ'কে তো আল্টিমেটলি ইউজিং দ্য ৰিনিউৱেবল এনাৰ্জি আমি আমাৰ ডিমাণ্ডখিনি মিট কৰিব চেষ্টা কৰিম জাষ্ট বিফৰ 2 days বিফৰ APSC signed MOU with oil to produce 650 megawatt of solar power so definitely there are various dimensions of new projects okay য'ত যিখিনি মেইনলি ৰিনিউৱেবল এনাৰ্জি হয় নাও solar power আমাৰ কাৰণে কিমান এফিচিয়েণ্ট হয় চ' দিছ ইজ দ্য পিক এণ্ড এভাৰেজ এনুৱেল ইনষ্টলেশ্যন মানে কি হয় চ'লাৰ ইনকামিং ৰেডিয়েশ্যন যিখিনি আৰ্থৰ ছাৰ্ফেচলৈকে আহি পৰে অ'কে একৰছ তো অসমৰ এভাৰেজ কিমান হয় 352 watt per square meter আৰু পিক কিমান হয় 959 চ' আমি জানো ছান ট্ৰপিক অফ কেঞ্চাৰ আৰু ট্ৰপিক অফ কেপ্ৰিকৰ্ণৰ মাজত অচিলেট কৰে ৰাইট তো ইয়াৰে মাজৰ যিখিনি কাউণ্ট্ৰি হ'ব বা ষ্টেট হ'ব তাতে ডেফিনেটলি তেওঁলোকৰ ইনষ্টলেশ্যন বেছিকৈ হ'ব কাৰণ ছানৰ ডাইৰেক্টে পৰে অসম যিহেতু অকণমান ওপৰত আছে কেঞ্চাৰৰ সেইকাৰণে অকণমান তোমাৰ কি হয় এংগল ৰেটো আহিব ৰাইট তো অসমত এভাৰেজ আছে 352 watts per square meter আৰু পিক 959 অ'কে তো মান্থলি এণ্ড আৱাৰলি ইনষ্টলেশ্যন এক্ৰছ দ্য ষ্টেটছ চ' দ্য ব্লু লাইন ইণ্ডিকেটছ আছাম ৰাইট চ' ডেফিনেটলি অসমৰ যিখিনি চ'লাৰ পাৱাৰ পটেনচিয়েল ইট ইজ ভেৰি হাই অ'কে
Now this is the insolation map of Assam. So jot red color আছে, to this indicates the higher insolation. ঠিক আছে, so these are the regions jot amar insolation high hoy aru ami ekhini potential ami tap koribo lage. And to tap this potential, government has launched many policy. One of such policy is the Assam Solar Energy Policy 2017. Okay, তো ইয়াতে ৰেগুলেটৰী ফ্ৰেমৱৰ্কত দিয়া আছে এবাউট আসাম সোলাৰ এনাৰ্জি ইনিচিয়েটিভ, আৰু সেইটো আহিছে সেকশ্যন 108 অফ ইলেক্ট্ৰিচিটি এক্ট 2003. Okay, it empowers the state to give directions to the regulator in the matter of policy. Okay, so আমাৰ যিখিনি সোলাৰ পলিচি আছে তাৰ অবজেক্টিভ কি এখন গম পাব লাগিব. তাৰ এটা মেইন অবজেক্টিভ কি হয়, গ্ৰিড কানেক্টেড rooftop power generation. Okay, mitigate the dependence of fossil fuel, encourage replacement of diesel, etc., creating an enabling environment for solar power, etc. Right, the policy, so the Assam Solar Power Policy 2007 is equally important for mains perspective. Okay, and all the factual data here given is the important for prelims perspective. Okay, in CS5 GS3 mains are kind of important. Our next topic is Agriculture Department and Assam Agriculture University to combat climate change jointly. Yate koa hoise, the state government said that it was found that global climate change has greatly impacted the country's agriculture and it has its impact jitu ohomot dekha poa goise. For example, rainfall season lahe change hoise, agotake rainfall ahe, right? Rainfallor jitu propensity jitu intensity hetu high ho goise, right? So climate change is already affecting the production of the state's agriculture. Definitely tea production আমি পঢ়িছোঁ যে ক্লাইমেট চেঞ্জ হিটিং হোৱাৰ কাৰণে, ৰেইনফল চেঞ্জ হোৱাৰ কাৰণে ইট হেজ ইম্পেক্টেড দ্য কোৱালিটি এণ্ড দ্য আউটপুট প্ৰডাকশ্যন, ৰাইট? So climate change in Assam, there have been fast changes in temperature and rainfall pattern. Next, changes in the beginning of flood season in the state. Okay, of late, climate change has led to migration of rural communities in search of better livelihood. Okay, so definitely multidimensional air impact আছে. Adaptation কি হয়? The adaptation process includes people moving to high area during flood, generally live in the still house, which আমি চাংঘৰ বুলি কওঁ. The soils of agriculture ক্ষেত্ৰত, the soils of crop cultivation and identification of the worst area affected by flood is based on their place-based technical knowledge. আৰু এইটো ক্ষেত্ৰত ধৰি লওক ফ্লাড ৰেজিলিয়েণ্ট এগ্ৰিকালচাৰ এটচেট্ৰা ব্যৱস্থা ইয়াতে কৰি থকা হৈছে, ৰাইট? ইয়াৰ লগতে এ ভেৰি ইম্পৰ্টেণ্ট ডকুমেণ্ট আৰু ইম্পৰ্টেণ্ট ফৰ মেইনছ পাৰ্চপেক্টিভ, that is the Assam State Action Plan on Climate Change. Okay, which mentioned the continued warming of the atmosphere and precipitation pattern change hoise impacting states water resource, agriculture, forest, biodiversity, habitats, etc. Okay, আৰু এইটো ক্ষেত্ৰত ভেৰিয়াছ সলিউশ্যন তেওঁলোকে লাহে লাহে ইণ্টিগ্ৰেট কৰি আছে, ঠিক আছে? So climate change action আমাৰ HDৰ লগত কেনেকৈ ৰিলেটেড সেইখিনি বস্তু মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট হয়। অ'কে, আৰু অসমৰ ক্ষেত্ৰত চেণ্ট্ৰেল গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈ আছে ফৰ এডাপ্টেশ্যন। 2008 পৰাই ধৰি লওক বহুতখিনি গভৰ্ণমেণ্টে ষ্টাৰ্ট কৰিছে এডাপ্টেশ্যন প্ৰচেছ, ত' দ'জ থিংছ আৰ ইকুৱেলি ইম্পৰ্টেণ্ট। অ'কে, ত' এইখিনি ক্ষেত্ৰত আমি যদি কওঁ যে লং টাৰ্ম স্কিম বা প্লেন কি আছে, যে মিনিষ্ট্ৰীয়ে কৈছিলে যে ফ্লাডৰ কাৰণে একচুৱেলি ফ্লাড মেনেজমেণ্ট এণ্ড বৰ্ডাৰ এৰিয়া প্ৰগ্ৰাম, অ'কে, এটা কম্পাউণ্ড আছে যিটো 2022 চলি আছিলে, ঠিক আছে? ইয়াৰ লগতে ইণ্ডিয়াৰ নেশ্যনেল একশ্যন প্লেন ফৰ ক্লাইমেট চেঞ্জ, ইট প্ৰভাইডছ অভাৰৰিচিং পলিচি ফ্ৰেমৱৰ্ক ফৰ ক্লাইমেট এডাপ্টেশ্যন ফৰ দ্য ডিফাৰেণ্ট ষ্টেটছ অলছ', অ'কে, আৰু তাৰ কাৰণে গভৰ্ণমেণ্টে ফাণ্ডিঙো কৰে, ঠিক আছে? তো অসমৰ যিহেতু নিজৰ প্লেন আছে, তাৰে আণ্ডাৰত ৱাটাৰ, ফৰেষ্ট্ৰি, এনাৰ্জি, তাৰ কাৰণে আসাম গভৰ্ণমেণ্টে বেলেগ ষ্টেট নিজাকে লৈ আছে, অ'কে? যেনেকৈ ৰিভাৰৰ ক্ষেত্ৰত ৰিভাৰ ইৰোজন, চিল্টিং অফ দ্য ৰিভাৰ বেডছ, লেণ্ডশ্লাইডৰ কাৰণে এড্ৰেছ কৰা, প'ৰ নেচাৰেল ড্ৰেইনেজখিনি আকৌ এড্ৰেছ কৰা, ৰাইট? আৰু এগ্ৰিকালচাৰ ক্ষেত্ৰত ক্লাইমেট ৰেজিলিয়েণ্ট এগ্ৰিকালচাৰ, ফ্লাড ৰেজিলিয়েণ্ট এগ্ৰিকালচাৰ, ঠিক আছে? তো সেইখিনি বস্তু লাহে লাহে ইণ্টিগ্ৰেট কৰি আছে। দিছ ইজ দ্য অল অভাৰ দ্য ক্লাইমেট চেঞ্জ একশ্যন in Assam. Okay, the next topic is ইয়াৰে আমাৰ হেডলাইনটো অকণ ভুল হৈ গ'ল, exit strategy for APART. Okay, actually কি হয়, ইণ্টাৰনেশ্যনেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট এণ্ড দ্য
Assam Agribusiness and Rural Transformation Project apart তেওঁলোকৰ ৰিচেণ্টলি মিটিং হৈছিলে এণ্ড দে হেভ ৱৰ্ক ভেৰি ছাকচেছফুলি উইদিন দেয়াৰ কোলাবৰেশ্যন এণ্ড ব্ৰিঙিং ইন মেনি ইম্পেক্টফুল এক্টিভিটিজ অ'কে তো এক্টিভিটিজৰ ভিতৰত যদি আমি চাওঁ দ্য মেজৰ ইম্পেক্টফুল এক্টিভিটিজ আণ্ডাৰ দ্য IRRI এপাৰ্ট কোলাবৰেশ্যন ইজ দ্য প্ৰমোশ্যন অফ ষ্ট্ৰেছ টলাৰেণ্ট প্ৰাইচ পেৰিটি যিটো আমি অকণ আগতে ডিছকাছ কৰিছিলোঁ যে ক্লাইমেট ৰেজিলিয়েণ্ট এগ্ৰিকালচাৰ বা ফ্লাড ৰেজিলিয়েণ্ট এগ্ৰিকালচাৰ যিখিনি ডাইমেনশ্যন আছে সেইখিনি কথা ইয়াত কোৱা হৈছে নেক্সট টু স্কেল এপ্ৰপ্ৰিয়েট মেকানাইজেশ্যন পোষ্ট হাৰ্ভেষ্ট ভেলু চেইন প্ৰেক্টিচেছ ইয়াৰ বাহিৰে ডেভেলপমেণ্ট অফ ডিজিটেল প্লেটফৰ্ম ছাচ এছ ৰাইজ নলেজ বেংক ৰাইজ ডক্টৰ্ছ ৱেব GIS পৰ্টেল এটচেট্ৰা ইয়াৰ বাহিৰে আইডেণ্টিফাইং দ্য ষ্ট্ৰেছ প্ৰন এৰিয়া এণ্ড ৰাইজ ফেলো এৰিয়া ফৰ ক্ৰপিং চিষ্টেম থ্ৰু GIS টেকনলজি চ' এটা হ'ল তেওঁলোকে প্ৰমোশ্যন কৰিছে নিউ চিডছ বা নিউ ভেৰাইটি দেন মেকানাইজেশ্যন আনিছে অ'কে ভেলু চেইন ক্ৰিয়েট কৰিছে আমাৰ যিহেতু মেক্সিমাম স্মল হোল্ডিং এগ্ৰিকালচাৰ হয় ফাৰ্মাৰ হয় লগতে নলেজ বেংকৰ ক্ষেত্ৰত ৰাইজ নলেজ বেংক ৰাইজ ডক্টৰ এণ্ড ৱেব GIS এটচেট্ৰা তেওঁলোকে ইণ্টিগ্ৰেট কৰিছে অ'কে চ' দিজ আৰ চাম মেজৰ ইম্পেক্টফুল এক্টিভিটিজ আণ্ডাৰ IRRI আৰু এপাৰ্ট কোলাবৰেশ্যন অ'কে ইম্পৰ্টেণ্ট ফৰ মেইনছ পাৰ্চপেক্টিভ যদি আমাৰ আনটেপ এগ্ৰিকালচাৰ বা আনটেপ পটেঞ্চিয়েলৰ কথা কোৱা হয় তেনেহ'লে ইউ কেন ইনক্লুড দিছ এক্সাম্পলছ নেক্সট SFURTI scheme under the Turmeric Processing Plant in Goalpara suffers delay okay so SFURTI scheme of fund for regeneration of traditional industries is yet to commence operation due to certain technical issues okay so SFURTI was launched in 2005 and revamped in September 2022 to promote the cluster development of MSME in the traditional industry. The scheme intends to bring together enterprise in the khadi industry, village industry, such as cottage industry, medicinal plants, beekeeping, agro-based, etc., textile, coordinates, etc. It aims to benefit clusters through a focus on physical infrastructure creation, technology upgradation, training, product development, innovation, etc. Okay. Now, SFURTI under Assam কিছুমান successful case study আছে. Okay, you can include in the examples. Okay, for example, the Manas Coir cluster. So it was implemented under SFURTI scheme. Okay, so Assam is one of the leading states of India in production of coconuts. Coconut mainly Nalbari, Kamrup, Barpeta, and parts of Assam hoy. Okay, so successfully under the SFURTI scheme, a industry to apnar run koi thaka hoise. Okay. So SFURTI is important for prelims also. Traditional industry report ki কৰিছে গভৰ্ণমেণ্টে ইউ কেন ইনক্লুড SFURTI আৰু ইয়াৰ লগত বেছ কেছ এক্সাম্পলৰ ক্ষেত্ৰত আপোনালোকে মানাছ কয়ৰ ক্লাষ্টাৰ এক্সাম্পল দিব পাৰে নেক্সট নিড টু ৱাইডেন টেক স্পেচ টু মেক ইণ্ডিয়া ডেভেলপ বাই 2047 অ'কে ইয়াত কোৱা হৈছে টু এচিভ দ্য গ'ল অফ বিকশিত ভাৰত উই নিড টু ৱাইডেন দ্য টেক স্পেচ 2014-15 আমাৰ টেক স্পেচ অনলি 2.5% ওচৰ আছিল 2 to 3% আছিল একচুৱেলি বাট নাও it is all time high takes to GDP is around 11.6% in India and which is increasing year by year okay it was 11.6 is the highest till now okay so conventional higher tax rates tar pra significant beyond aha nai to hetu karone ami bilegal tax goi asu okay so India takes to GDP outa issue ki ase although it has increased to 11.6% there is a issue that around 30 to 35% of the economy is informal economy okay the informal sector so definitely to bring those sectors within the ambit of the formal economy we need to take certain steps যদি আমি কওঁ ব্ৰডনিং টেক্স বেছ তাৰ কাৰণে গভৰ্ণমেণ্টে ষ্টেপ কি লৈছে 1994 ছাৰ্ভিচ টেক্স ইনক্লুজন দেন ছিকিউৰিটি ট্ৰানজেকশ্যন টেক্স কমোডিটিজ ট্ৰানজেকশ্যন টেক্স ফ্ৰিঞ্জ বেনিফিটছ টেক্স মিনিমাম MAT or medium alternative tax, GRRR, general anti-avoidance rule, demonetization, transfer pricing, advance pricing agreements, expansion of TDS provision, Google tax, Angel tax, etc. were brought in the last 30 years. Okay, definitely this has helped to increase the tax base. But to achieve Viksit Bharat goals by 2047, we need higher tax. Our tax base to bharise tenahole ki hoy. যদি আমি সদায় ৰেগুলাৰ টেক্স পে' কৰি থাকোঁ এজ পাৰ দ্য ৰুল দেন গভৰ্ণমেণ্টে যদি কিবা ফুল ষ্টেপ লয় ফুল পলিচি লয় তেনেহ'লে উই কেন আস্ক দেম ফৰ একাউণ্টেবিলিটি ট্ৰান্সপাৰেঞ্চি এটচেট্ৰা
চ' টেক্সেশ্যনৰ পৰা গভৰ্ণমেণ্টৰ একাউণ্টেবিলিটিও বাঢ়ি যায়, এইটো ক্ষেত্ৰত ইম্পৰ্টেণ্ট হয়, ৰাইট। চ' ইয়াত কোৱা হৈছে যে চবতকৈ ইম্পৰ্টেণ্টটো কি হ'ব, যিটো 30% ইনফৰ্মেল ইকনমি আছে, ইনফৰ্মেল ছেক্টৰ আছে, তো সেই পাৰ্টটো আমি সমানে এড্ৰেছ কৰিব লাগে টু এচিভ দ্য বিকশিত ভাৰত গ'ল। অ'কে, নাও ৰিচেণ্ট ট্ৰেণ্ড কি হয়, 90% ইনক্ৰিজ ইন ITR ফাইলিং, দেৰ ইজ এ পজিটিভ ট্ৰেণ্ড। অ'কে, টপ 1% ডিক্ৰিজ হৈছে, ডেট মিনছ কি আমাৰ টপ মোষ্ট ৰিচখিনি চাইজটো ডিক্ৰিজ হৈছে। মিডল 70% ইনক্ৰিজ, বটম 20% ইনক্ৰিজ। অ'কে, আৰু টোটেল টেক্স পে আমাৰ লাহে লাহে বাঢ়ি গৈ আছে। নাও নেক্সট ইজ চাইবাৰ ফ্ৰড, মেইনলি কম্বেটিং কৰাপশ্যন আৰু চাইবাৰ ফ্ৰড এমং দ্য টপ প্ৰায়ৰিটিজ অফ দ্য নিউ গভৰ্ণমেণ্ট বা অ'কে। তো যদি আমি কওঁ চাইবাৰৰ ক্ষেত্ৰত, দিয়াৰ হৈছে ৰিপৰ্ট ৱৰ্ল্ড চাইবাৰ ক্ৰাইম ইণ্ডেক্স। অ'কে, য'ত কোৱা হৈছে ইণ্ডিয়া হেজ বিন হিট 10th highest among the world. Okay, 5টা মেজৰ কেটেগৰী, টেকনিকেল প্ৰডাক্টছ, মেলৱেৰ কোডিং, বনেট এক্সেছ টু কম্প্ৰমাইজ চিষ্টেম এণ্ড এটেক্স এণ্ড এক্সটৰ্চন, ডিনাইল টু ছাৰ্ভিচ, ৰেনচমৱেৰ এটচেট্ৰা, ডাটা আইডেণ্টি থেফ্ট, হেকিং, ফিচিং, একাউণ্ট কম্প্ৰমাইজ, ক্ৰেডিট কাৰ্ড কম্প্ৰমাইজ এটচেট্ৰা, স্কেমছ, এডভান্স ফি ফ্ৰড, বিজনেছ ইমেইল কম্প্ৰমাইজ, কেচিং আউট, মানি লণ্ডাৰিং এটচেট্ৰা, দিছ আৰ দ্য ভেৰিয়াছ টাইপ অফ চাইবাৰ ক্ৰাইমছ। অ'কে, আৰু ইণ্ডিয়াৰ ৰেংকিং কিমান, 10th। অ'কে, তো এইবোৰ ক্ষেত্ৰত these are the rate of crime. Uttar Pradesh has the highest. Okay, 11,000 numbers. Karnataka is 10,000. আৰু অসমৰ ৰেংক কিমান হয়, অসমৰ ৰেংক হ'ল 5th. Okay, so these are data. Now চাইবাৰ ক্ৰাইমৰ কাৰণে গভৰ্ণমেণ্টে লাহে লাহে ইনিচিয়েটিভ বহুতখিনি লৈছে, যে AI বোৰ্ড এটচেট্ৰা they are bringing in, then C4 চাইবাৰ ক্ৰাইম এজেঞ্চি এটচেট্ৰা তেওঁলোকে ইনিচিয়েট কৰিছে। ছেকেণ্ড পাৰ্টটো হ'ল কৰাপশ্যনৰ কাৰণে ডাইমেনশ্যন আছে। এটা হ'ল ৰেগুলেটৰী ডাইমেনশ্যন, য'ত লোকপাল, লোকায়ুক্ত, CBC, CBI, ED, CAG, ECI এটচেট্ৰা আছে। নেক্সটটো হ'ল লিগেল ফ্ৰেমৱৰ্কৰ আণ্ডাৰত প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট 2018, ফিউজিটিভ ইকনমিক অফেণ্ডাৰ্ছ এক্ট 2018, মানে প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট 1988, এমেণ্ডেড ইন 2018, কম্পেনিজ এক্ট 2013, হুইচল ব্লোৱাৰ এক্ট 2014, FCRA, দিজ আৰ দ্য ভেৰিয়াছ লিগেল প্ৰভিজন। তাৰ বাহিৰে সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্টো আছে। ফৰ এক্সাম্পল, ইটছ ষ্টাক ডাউন দ্য Section 6A অফ দ্য Delhi Police Establishment Act 1946 recently. Okay, then digitalization initiative, Digital India program, e-marketplace. So these are the various anti-corruption initiatives. Government লাহে লাহে AI বা বাকিবোৰ technology integrate কৰি আছে। So corruption is important for means perspective. Cyber security is very important for means perspective. Okay. And next topic is China's gray zone warfare tactics against Taiwan. Now, if we draw a circle, this will be the circle of peace. This can be the circle of war. So, ইয়াৰ মাজত যিখিনি এই মাজৰ পাৰ্ট যিটো আছে, it is known as the gray zone. Gray zone কি থাকে? Gray zone থাকিব ইকনমিক war থাকিব পাৰে, psychological war থাকিব পাৰে, legal political war, proxy war, hybrid war, informational war, etc. ঠিক আছে? So in this article, China's gray zone warfare has been discussed. So gray zone warfare মানে কি হয়? It's a form of conflict characterized by action that fall below the threshold of conventional war but are intended to achieve strategic objectives through ambiguity, deniability and coercion. Gray zone কি আহে? চাইবাৰ এটাক আহিব পাৰে, ইকনমিক কোৱাৰশ্যন আহিব পাৰে, প্ৰক্সি কনফ্লিক্ট আহিব পাৰে। অ'কে, ইণ্ডিয়াৰ ক্ষেত্ৰত চাইনাৰ গ্ৰে জ'ন টেকটিক্স কি হয়? চাউথ চাইনা চি এক্টিভিটিজ বা ইণ্ডো চাইনা চি এক্টিভিটিছত থাকে, যে ক্ৰিয়েটিং টেনশ্যনছ, কিছুমান নেভেল ভেছেল পঠাই দিয়ে। অ'কে, কনষ্ট্ৰাক্টিং ইনফ্ৰাষ্ট্ৰাকচাৰ ইন দ্য বৰ্ডাৰ এৰিয়া, ইনভেষ্টমেণ্ট ইন দ্য ডিজিটেল টেকনলজি ফৰ চাইবাৰ ক্ৰাইম এটচেট্ৰা। চ' গ্ৰে জ'ন টেকটিক্স আৰ যেনেকৈ চালামি স্লাইচিং টেকটিক্স, চিমিলাৰলি গ্ৰে জ'ন টেকটিক্স আৰ জেনেৰেলি ইউজ বাই চাইনা। অ'কে, তো ৰিচেণ্টলি দে আৰ ইউজিং ইট এগেইনষ্ট টাইৱান। ঠিক আছে, তো গ্ৰে জ'নত কি আহিব? ইকনমিক ৱাৰ হ'ব পাৰে, সাইকোলজিকেল ৱাৰ হ'ব পাৰে, লিগেল পলিটিকেল ৱাৰ হ'ব পাৰে, এটচেট্ৰা। তো যদি আমাৰ 3টা চাৰ্কেল চাওঁ, দিছ ইজ দ্য পিচ চাৰ্কেল, দিছ ইজ দ্য ৱাৰ চাৰ্কেল, আৰু পিচ আৰু ৱাৰ মাজৰ যিখিনি জেগা আছে, য'ত আমি এইখিনি কওঁ দ্য গ্ৰে জ'ন, আমি এইটো কওঁ দ্য গ্ৰে জ'ন ৱাৰফেয়াৰ। The next topic is ineffective dispute resolution. Decision to prioritize settlement over arbitration recently, 3rd June এটা আপডেট আছিল, পলিচি আপডেট। অ'কে, নাও dispute resolution mechanism কি আছে? এটা হ'ল arbitration. Dispute is submitted to an arbitral tribunal which make decisions on the dispute that is mostly binding on the parties. Okay, তো ইণ্ডিয়াত আছিলে arbitration and consultation 1996 আৰু এমেণ্ড কৰা হৈছিল 2019। অ'কে,
আৰু লাষ্ট এমেণ্ড কৰা হৈছিলে 2021 19 এমেণ্ডটো কিহৰ কাৰণে ইম্পৰ্টেণ্ট ইট স্পীক্স এবাউট ক্ৰিয়েশ্যন অফ এ বডি কল্ড আৰ্বিট্ৰেশ্যন কাউন্সিল অফ ইণ্ডিয়া নেক্সট কনচিলেশ্যনটো নন বাইণ্ডিং আৰ্বিট্ৰেশ্যন ইজ দ্য বাইণ্ডিং ইট ইজ নন বাইণ্ডিং in which an impartial third party, the conciliator, assists the parties to a dispute in reaching a mutually satisfactory agreed settlement. Mediation, in mediation, the impartial person called mediator help the parties to reach the mutually acceptable resolution of the dispute. Or negotiation, again non-binding procedure in which discussion between the parties are initiated without the intervention of any third party. So these are some dispute resolution activities. Mainly GS2 কাৰণে important. প্ৰিলিমছৰ কাৰণে এককেইখন ইম্পৰ্টেণ্ট হ'ব পাৰে নেক্সট গ্ৰীণ পাব্লিক ট্ৰান্সপৰ্ট ইন নৰ্থ ইষ্ট তো ৰিচেণ্টলি আমি যোৱাকালি ডিছকাছ কৰিছিলোঁ যে PM ই-সেৱা ৱাজ ইনিচিয়েটেড অ'কে টু এইমড এট এনহেন্সিং আৰ্বান ট্ৰান্সপৰ্টেশ্যন 8খন চিটিত নৰ্থ ইষ্টত লঞ্চ কৰা হ'ব অ'কে তো ইয়াত টাৰ্গেট চিটিজ কি আছে ই টাৰ্গেট চিটিজ উইথ পপুলেশ্যন অভাৰ 3 লাখ ইনক্লুডিং অল UT cities in নৰ্থ ইষ্ট ৰিজিয়নছ হিল ষ্টেটছ এটচেট্ৰা ইয়াৰ পৰা expect কৰা হৈছে 45 to 50% direct job creation হ'ব in India. Now why important green public transport? এটা হ'ল it will decarbonize the transport which refers to process of reducing the elimination of carbon emissions associated with the transportation sector. Okay. লগতে যিহেতু transportation sector ইয়াত capital বহুত লাগে okay আৰু maybe in some areas return is low তো সেইটো কাৰণে for greater mobility and for public health to government has initiated the e-bus seva আৰু সেইটো কাৰণে আমাৰ green initiative in the northeast public sector transportation sector is very important okay ইয়াৰ বাহিৰে নৰ্থ ইষ্ট যদি চাবলৈ যাওঁ আমাৰ হিলি ৰিজন বহুতখিনি আছে ৰাইট তো ৰাস্তা ঘাট ইমান বেছি ভাল নহয় বহুত জেগাত ৰাইট চ' ইট ক্ৰিয়েটছ প্ৰব্লেম তো জেগাই যদি আমি যদি চিষ্টেমেটিকেলি যিখিনি চেফ গাড়ী আছে এটচেট্ৰা আমি লৈ আনিব পাৰোঁ ইট উইল বি ভেৰি হেল্পফুল অ'কে লেণ্ডশ্লাইড এটচেট্ৰা প্ৰন এৰিয়া হয় ৰাইট তো গ্ৰীণ এনাৰ্জি হোৱাৰ লগে লগে আমি এটা হ'ল আমি ক্লাইমেট চেঞ্জ মিটিগেট কৰিলোঁ আমি ট্ৰান্সপৰ্ট চিষ্টেমটো ডিকাৰ্বনাইজ কৰিলোঁ লগতে এইটো যিহেতু ফ্ৰী মডেল হয় তো গভৰ্ণমেণ্ট আৰু পাব্লিক পাৰ্টিৰ মাজত হ'ব আৰু সেইটো কাৰণে ইয়াৰ পৰা কি হ'ব জব ক্ৰিয়েশ্যন দেন এণ্টাৰপ্ৰিনাৰশ্বিপৰ কাৰণেও ইয়াত কিছুমান ইনিচিয়েটিভ থাকিব ৰাইট ইট উইল হেল্প দ্য sector in the northeast okay next topic is very important the Nijut Moina scheme so in the recent cabinet meeting government approved the 𝐂𝐶 Nijut Moina scheme to be offered admission assistance okay ইয়াত কোৱা হৈছে হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ এণ্ড PG ফাৰ্ষ্ট ইয়াৰ ক্ষেত্ৰত in government and venture school college universities irrespective of the economic status their girls will be eligible ইয়াত কোৱা হৈছে ফৰ ষ্টুডেণ্টছ ইন ক্লাছ 11 1000 per month for 10 months 10,000 টকা ফৰ গ্ৰেজুৱেশ্যন ফাৰ্ষ্ট ইয়াৰ 1250 per month তাৰমানে 12,050 টকা for 10 months ফৰ PG ফাৰ্ষ্ট ইয়াৰ 2500 per month for 10 months totaling 25,000 okay ফৰ দিছ ইয়াৰ 9 মাহৰ কাৰণে দিয়া হ'ব বাকী এভৰি ইয়াৰ 10 মাহৰ কাৰণে দিয়া হ'ব 11ত 1000 degree first year 1250 or post graduation first year 2500 okay from the second year onwards no application should be submitted just continuity certificate এখন লাগিব okay so it will definitely help in দুটা ক্ষেত্ৰ এটা হ'ল SDG 4 হ'ব education আৰু SDG 5 gender equality okay now condition কি beneficiaries must maintain a discipline adhere to all the rules and second to gain there are certain category given who will not be eligible kun নহয় eligible daughters of MP MLA ministers married girl students except PG and BH students girl students who receive scooter under Pregyan Bharti scheme যদি তেওঁলোকে এইটো নলয় তেতিয়া এইটো ডিছপনে ল'ব পাৰে girl students enrolled in private institutions except venture institutions over 2 lakh students are expected to benefit from this scheme আৰু লগতে অসমৰ যিটো ইছ্যু এটা কাৰেণ্টলি ডিবেটত আছে এইটো হ'ল গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' ইছ্যু ইট উইল অলছ' বি এড্ৰেছড আৰু লগতে ইট উইল হেল্প ইন এলিমিনেটিং social evil of child marriage ঠিক আছে very important dimension book এটা আছে এটা হ'ল education dimension এটা হ'ল gender dimension gender equality SDG 4 SDG 5 okay ইয়াৰ লগতে আমাৰ gross enrollment ratio ইছ্যুখিনি আহিব ঠিক আছে আৰু লগতে আমাৰ child marriage আমি ইয়াতো এড্ৰেছ কৰিব পাৰিম very important for GS5 and prelims next year also in the same meeting ensuring effective flood forecasting okay so ইয়াত কোৱা হৈছে to facilitate
real-time hydrological data for effective water resource planning and flood forecasting in critical river basins of the state. Cabinet approved the guidelines for installation and maintenance of real-time data acquisition system 2024. Very important. Okay. So here it will facilitate the installation of RTDAS system, which are advanced system designed to collect the real-time data, hydrological data. So our vulnerability is help. Next, scope and purpose. The unit will monitor real-time water flow rates, RRI hydrological parameter, which is vital for predicting and managing flood. Long-term benefits beyond flood forecasting that are collected will have far-reaching benefits for infrastructure planning, water, agriculture, etc. Okay, intelligent agriculture real-time data পৰা আমি কৰিব পৰা যাম. Okay, now floodৰ ক্ষেত্ৰত যদি আমি চাওঁ, আমি preventive কি হ'ব পাৰে state governmentor, river improvement, right, dike protection, etc. Strengthening the levee, again dike protection, geotextile, storage facility, land use regulation, embankment. Proactive ক্ষেত্ৰত কি হ'ব, flood hazard map, flood forecasting, flood insurance, disaster prevention drill, water proofing buildings, emergency কাৰণে flood fighting, information sharing, evacuation, rescue camp. Okay, recovery operation, prevention of endemics, reconstruction, rehabilitation, investigation, etc. So flood management কাৰণে আমাৰ definitely preparedness, okay, sorry, mitigation first, then with preparedness, response and recovery. Okay, so